my YouTube channel. So today I'm going to talk about how much I am a dad. So today we are going to talk about interesting and unique vlog. So today vlog about how much I am a dad. So today we are going to talk about how much I am a dad. So, bondu hokol, apnalokor karone aji eta biyar video loisu hoy ase amar dadar biya ase. So, aji biyar upolokhe apnalok nishchoy gom pabo je eta knowledge ra video. So, apnalok nishchoy gom pabo je amar bibhinno janagosthi jati ase hoy. বিভিন্ন ধৰণৰ জাতি ভেদৰ বিভিন্ন ধৰণৰ পৰম্পৰাটো বেলেগ থাকে, অলপ ৰীতি নীতিটো বেলেগ থাকে, মানুহৰ খাজ পাৰটো বেলেগ থাকে আৰু ৰীতি নিয়মটো বেলেগ থাকে। চ' হয় আজি আপোনালোকৰ কাৰণে উৰিয়া হয় আপোনালোক চাব পাৰিব। আজি উৰিয়া ভিডিঅ' লৈ আহিছোঁ। উৰিয়াৰ জাতিগণ জনগোষ্ঠীৰ আমাৰ তাঁতি সমাজৰ যোনটো উৰিয়া সমাজৰ যোনটো আজি আমাৰ বিয়া চলি আছে, চ' আপোনালোক সকলোৱে দেখাম যে আমাৰ উৰিয়া সমাজৰ তাঁতি সমাজখন কেনেকৈ মানে বিয়াটো উদযাপন কৰা হয়, কি ধৰণৰ মানে ৰীতি নিয়মৰ মাজেদি বস্তুটো পালন কৰা হয়, চ' সকলোৱে চাব পাৰিব। আজিৰ যোনটো ভিডিঅ' অলপ ইণ্টাৰেষ্টিং হ'ব কাৰণ আজি অলপ ডান্স ফাংচো আছে। চ' ভিডিঅ' চাই থাকক আৰু ভিডিঅ'টো বহুত ইণ্টাৰেষ্টিং হ'ব কাৰণ আজি বিয়াৰ ভিডিঅ' হয়। বিয়াৰ ভিডিঅ'টো আপোনালোক নিশ্চয় গম পাব যে বিয়াৰ ভিডিঅ'টো কেনেকুৱা হয়। চ' বিয়াৰ ভিডিঅ' উপলক্ষে চ' আমাৰ তাঁতি সমাজটো আমাৰ তাঁতি সমাজ হয়, তাঁতি সমাজৰ মানে ৰীতি নিয়মটো কেনেকুৱা পালন কৰা হয় আৰু কি বিভিন্ন ধৰণৰ সাজপাৰ বিভিন্ন ধৰণৰ ৰীতি নীতি মানি সমাজখন কেনেকৈ আগবঢ়া হয় আমাৰ সমাজখন। চ' ভিডিঅ'টো চাই থাকক আৰু ভিডিঅ'টো বহুত ভাল লাগিব, ইমানেই কম আৰু বেছি ভিডিঅ'টো দীঘল নকৰোঁ। চ' ভিডিঅ'টো অলপ দৃশ্য কেইটামান দেখাম। এতিয়া হৈ আছে পৰা ডেকৰেশ্যন কৰি আছে, ৰেডি হৈ আছে চব চবৰ। চ' দোস্ত এতিয়া যাবলৈ ওলাইছে মূৰত জাপি লৈ, চবেই যাব এতিয়া নদী, নদীৰ পিছত যাব নামঘৰ, নামঘৰ সেৱা চেৱা আগবঢ়াই পিছত আৰু আহিব ঘৰ, ঘৰত আহি ৰীতি নীতি হলদিয়া লগা হ'ব। ধুনীয়াকৈ ডেকৰেশ্যন কৰিছে, ডেকৰেশ্যন মজা ডেকৰেশ্যন কৰিছে বে, আৰু সকলোকে দেখাই আছোঁ দৃশ্য কেইটামান আৰু দেখাই আছোঁ সকলোকে চাব পাৰিব। কাম চলি আছে, সকলোৱে কাম চলি আছে, চাব পাৰে এই কাকা হাউচ আছে চাব পাৰে, কাম চলি আছে পিছত আৰু সকলোৱে পিছপিনে কাম কৰি আছে। চ' সকলোকে ভিডিঅ'টো দেখাম, বহুত মজা হ'ব ভিডিঅ'টো, চ' চাই থাকক ভিডিঅ'টো। ঘৰত যদি এনেকৈ যদি কাম কৰিব আছে, লাইটৰ কাম যদি কাৰোবাৰ বিয়াত যদি, চ' এইটো আমাৰ কাকা চেৰু কাকা, ইয়াক আপোনালোক কণ্টেক্ট কৰিব পাৰিব, ইয়াৰ নম্বৰ মই ডিছক্ৰিপশ্যনত দি দিম। চ' ইয়াক কল কৰি আপোনালোক লাইটৰ কাম যোনটো মানে ডেকৰেশ্যনৰ কাম কৰিব পাৰিব। চ' দোস্ত ফাইনেলি নামঘৰৰ পৰা আহি গ'ল, নামঘৰৰ পৰা আহি আছে পিছত আৰু ইয়াৰ পৰিচয় কৰা হৈছে। চ' নামঘৰৰ পিছত আহি ইয়াত হ'ব হলদি তেলৰ ৰচম, হ'ব হলদি তেল লগোৱা হ'ব, ল'ৰাক দৰাক লগা হ'ব হলদি তেল, তাৰপিছত দৰা আৰু বহিব তাত হলদি তেল লগা হ'ব এই তলত। চ' বহুত ভাল লাগিব, ভিডিঅ'টো চাই থাকক আৰু বহুত ইণ্টাৰেষ্টিং ভিডিঅ' লৈ আহিছে, চ' সকলোৱে চাব পাৰিব। আৰু নাঙল চাঙল বহুত কিবা কিবি আছে আৰু দেখাই আছোঁ সকলোকে। দোস্ত আপোনালোক যদি চাই আছে এইটো ভিডিঅ' চাব পাৰে, এইটো তলত যে ঘূৰি আছে ৰাউণ্ডলি ঘূৰি আছে, এইটো তাত মানে ৰীতি নিয়ম কৰা হ'ব আৰু মানে তাত মানে দৰাক বহাই হলদিয়া লগা হ'ব। চ' এতিয়া আহিছে নদীৰ পৰা আৰু নামঘৰৰ পৰা সেৱা কৰি আহিছে, তাত মানে অলপ মানে বিভিন্ন ধৰণৰ ৰীতি নিয়ম মানে কৰা হ'ব আৰু মই ইমান বিশেষকৈ নাজানো যে এইটো মানে চাই আছে ভিডিঅ'টো কি, চ' চাই থাকক ভিডিঅ'টো। চ' বহুত ভাল লাগি আছে ভিডিঅ'টো চাবলৈ, আপোনালোকে চাব। দোস্তসকল আপোনালোক নিশ্চয় গম পাব যে মই অলপ ইউনিক ব্লগ বনাওঁ, চ' এইটোৱে আৰু অলপ স্মৃতি অলপ জৰিয়তে দেখাই দিলোঁ সকলোকে আৰু কেনেকৈ আমাৰ তাঁতি সমাজৰ আমাৰ উৰিয়া সমাজৰ সংস্কৃতিটো, মানুহৰ সংস্কৃতিও বেলেগ ধৰণৰ, বিভিন্ন ধৰণৰ সংস্কৃতি, জাতি জনগোষ্ঠীৰ মানুহৰ ৰীতি নিয়মো বেলেগ থাকে, সাজপাৰটো বেলেগ থাকে। চ' হয় আজি আপোনালোক দেখাই আছোঁ তাঁতি সমাজখনৰ, আমাৰ তাঁতি সমাজৰ কেনেকৈ বিয়াটো উদযাপন কৰা হয়, কি ধৰণৰ বিয়াটো পালন কৰা হয়, সকলোৱে চাই থাকক ধামাকা হৈ আছে। চ'
ওচৰ বস্তু সকলো আপোনালোকে চাব পাৰিব। যেতিয়া আমাৰ দৰা ৰেডি হৈ আছে, ধতি পিন্ধি আছে, চাব পাৰে সকলোৱে। যেতিয়া দাদা ধুতি পিন্ধি পেলাই ড্ৰেছ পিন্ধি যাব হলিডে লগাব, সকলোৱে চাব পাৰিব। বহুত ইণ্টাৰেষ্টিং লাগিব, চাই থাকিব ভিডিঅ'টো। চ' দোস্তসকল মই চাই আছে এতিয়া দৰাটো, তাৰ নামটো ঘূৰা হ'ব। ঘূৰাই মেলি পিছত বিভিন্ন ধৰণৰ ৰীতি নিয়ম তাত কৰা হ'ব, তাত বহাই হলিডে লগাব চবেই। চ' চাব ভাল লাগিব ভিডিঅ'টো চাই। চ' চাই থাকক কিবা তাত ৰীতি নিয়ম বহুত মানে কিবা হ'ব আৰু নাজানো মই বিশেষকৈ। চ' সকলোকে দেখাই আছোঁ কি হ'ব তাত, চ' চাব পাৰিব আৰু বিভিন্ন ধৰণৰ ৰীতি নিয়ম থাকিব। দোৱাক লগাই আছে দেউতাই, তাৰ দেউতা লগাই আছে হলদি তেল। তাৰপিছত প্ৰথম দেউতাৰ মাকে লগাই, তাৰপিছত চাব পাৰিব দেউতাই লগাই আছে। চ' সকলোৱে চাই আছে চাব পাৰিব। ইমান ধুনীয়াকৈ এটা মানে দেউতাই মাৰ বহি ল'ৰাটো দুৱাৰটোত লগাই আছে হলদি তেল। চ' সকলোৱে এটা মানে মোমেণ্টটো ইমান ধুনীয়া লাগিছে। চ' দোস্ত এতিয়া নাপিত আহি কিবা কিবি নিৰ্দেশ ৰীতি নিয়ম কৰি আছে, সকলোৱে চাব পাৰিব চাই কেনেকৈ কি নিয়ম কৰি আছে। চ' এতিয়া অলপ চলি আছে আৰু কিবা কিবি। Thank you.
আৰু এয়া আমাৰ খানা চলি আছে, গৰম গৰম খানা চলি আছে, পুৰা মজা, গৰম গৰম সকলোৱে চাব পাৰে। এতিয়া আমাৰ দাদাহঁত খাই আছে, চাব পাৰে সকলোৱে, ডাইটো আমাৰ দাদা খাই আছে। এয়া আমাৰ ডান্স আৰম্ভ হ'ব ধৰিছে, সকলোকে দেখাইছোঁ ডান্সৰ ভিডিঅ' চাই থাকক। জনাব আপোনালোকে যদি ভিডিঅ'টো নিউজ চাই আছে ছাবস্ক্ৰাইব কৰি জনাব, আৰু এনেকুৱা ভিডিঅ' যদি আপোনালোক যদি লাগে তো ছাবস্ক্ৰাইব কৰি জনাব হয়। চ' থেংকছ ফৰ ৱাচিং এণ্ড বাই বাই।